গ্রাম্য পর্যটন মেলাত সকপনিদার লোক কল সকপনিদা অখন 30 লক্ষ স্বাগতম জানাইছো ধন্যবাদ আপনা এজ এ ব্র্যান্ড এম্বাসেডর আপনি অসম 30 ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি আহিছো টেঙাখাটৰ গ্ৰাম্য পৰ্যটক মেলালৈ এই মেলা টেঙাখাটৰ ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদ আৰু যুৱ মঞ্চই আয়োজিত কৰিছে তাকে আপোনালোকক দেখাম বুলি আমি দুলিয়াজনৰ পৰা আহি উপস্থিত হৈছোহে এতিয়া আমি গৈ থাকিম আপোনালোকক দেখাম কি মেলাখনত কি কি আয়োজন কৰিছে আৰু দুই এজন মানুহকো আমি সুধিবলৈ চেষ্টা কৰিম তার পরিচালন সমিতির মানুষবিলাক যে কি কি পদক্ষেপ লৈছে গ্রাম্য মেলাখনত আৰু আমাৰ অসমৰ বিভিন্ন জেগাৰ মানুষবিলাক আহিছে বুলি আমি শুনিছো জুবিনদা আহিছে নিশিতা গোস্বামী সব মানুহ আহিছে সেইকাৰণে আমিও গৈ এবাক আপোনালোককো দেখাও যে কি কি তাত আয়োজন কৰিছে বলকচোন গৈ থাকো উপস্থিত হৈছোহে গ্রাম্য মেলাত আপোনালোকক দেখাও ইয়াৰ পৰিৱেশটো এতিয়া কিছু সময় পিছতে আপোনাৰ ইয়াৰ প্ৰগ্ৰাম শুরু হ'ব এখন আপোনাৰ প্ৰগ্ৰাম দেখাইছো সব দোকান পোহাৰবিলাক লাগিছে ইয়াত এখন এন্ট্রি গেট গ্রাম্য মেলার এই সেন্ট্রেল স্টেজ তো আপনার দেখাইছো নৃত্য লক্ষ্মী নৃত্য লক্ষ্মী নৃত্য দলটি ইতিমধ্যে আমার মাজত উপস্থিত হয়েছে গতি লক্ষ্মী নৃত্য দলটি আমি সাজু হবর কারণে অনুরোধ করছি আমি সভার কাম আগবাই নিব বিচার আমি সভার কাম আরম্ভ করে আগবাই নিব বিচার গতি সনাশ রাইজক আমি মঞ্চর সম্মুখ ভাগত থাকা আসন আসন গ্রহণ করবর কারণে অনুরোধ জানাইছো আর এটি বিশেষ বিভিন্ন জায়গা পর অহা স্টলবিলাক ইয়াত লাগিছে এবার দেখিছে বর ধুনিয়াকে এতিয়া লাইট জ্বলিছে আৰু ধুনিয়া ধুনিয়া স্টল লাগিছে মেলা মানে আমি এইবিলাক বর ধুনিয়াকে ষ্টিক লগাই থোৱা আছে এইবিলাক কি দাদা ৰহি আছে ন ক'ৰ পৰা আহিছে আপুনি গাঁৱৰে টেঙাখাটৰ ন হেণ্ডিক্ৰাফ্ট এইবিলাকো ইয়াতে
আপোনাৰ প্ৰদৰ্শনী দিয়া গৈছে মানুহে বিচাৰিলে ইয়াৰ পৰা ল'ব পাৰে কিনিব পাৰে মূল্য দি আমাৰ খাদী বস্তু এৰি মুগাৰ বস্তু এইবিলাক গ্ৰাম্য পৰ্যটন মেলাত আহি আজি আমি জীৱন ৰং চেনেলৰ প্ৰণৱ জ্যোতি ডেকা দাদাক লগ পালোঁ দাদা নমস্কাৰ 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 কেনেকুৱা পাইছে ইয়াত আহি আপোনাৰ ভাল লাগিছে বিশেষকৈ গ্ৰাম্য পৰ্যটন মেলা হয় বিশেষকৈ ইয়াত যিসকল গাঁৱত বিশেষকৈ যুৱক যুৱতী হওক বোৱাৰীসকলে হওক বা ডেকাসকলেই হওক সকলোখিনি মুঠতে মানে বিশেষকৈ কি হ'ল থলুৱা যিখিনি পিঠা পনা হওক গামোচা এইখিনি বিকিবলৈ এখন বজাৰ পাইছে সেইটোৱে বিশেষকৈ ভাল লাগিছে আৰু ভাল লাগিলে আপোনাক আৰু আজিতো শেষ দিন একদম আজিতো বহুত দিনলৈকে চাগে প্ৰগ্ৰাম হ'ব আপোনাৰ ইয়াত প্ৰগ্ৰামটো চাই কেনেকুৱা লাগিছে মানে ইয়াত আপুনিতো মৰাণ হয় মই গম পাওঁ ইয়াত আহি আপোনাৰ কি কি অনুভৱ পালে যে কেনেকুৱা পালে ফাৰ্ষ্ট টাইম মই মানে যিখিনি মৰম আমি গৈ গৈ কথা পাতিছিলোঁ মৰম মানে আগতে পোৱা নাই বাকী ৰাইজে দিছে সেইখিনি কষ্টৰ ফচল দিছে আৰু বিশেষকৈ যিসকল S30 ন S30 পৰিয়ালক মাঘ বিহু উপলক্ষ জনাইছোঁ আসাম থাৰ্টি ব্লকছৰ মানে সমগ্ৰ পৰিয়ালক বিশেষকৈ মাঘ বিহু উপলক্ষ জনাইছোঁ আৰু বেছি দিন নাই ভিডিঅ'টো হয়তো মাঘ বিহুৰ আগতে যাবই বিশেষকৈ আৰু লগ পাই ভাল লাগিল ডিব্ৰুগড়ে হয় এনেধৰণে অনাগত দিনতো লগ পাম আৰু আসাম থাৰ্টি ব্লকছক আমাৰ জীৱন পৰিয়ালে যদি চাই আছে ছাবস্ক্ৰাইব কৰক অলপ মৰম সঁহাৰি জনাম তাকে আশা কৰিছোঁ আৰু অনুষ্ঠান আমি আজি লগে ভাগে চাম ধুনীয়াকৈ নেকি হয় হয় ঠিক আছে ধন্যবাদ দাদা অ'কে আপোনাৰ অলপ অনুভূতি ক'ব ভাল লাগিছে আহি পেলাই আৰু তিনিদিনীয়া যি কাৰ্যসূচী আছিলে গ্ৰাম্য পৰ্যটন মেলা খুব এটা ভাল এটা আয়োজন কৰিছে চহৰৰ মানুহবিলাক গাঁওমুখী হোৱা এটা প্ৰয়াস আৰু গাঁৱৰ ইয়াত যিবিলাক যিমানখিনি কীৰ্তিচিহ্ন আছে আগৰ লুকাই থকা সমলবিলাক আছে সেইখিনি চৰকাৰক মানে দৃষ্টিগোচৰ কৰা এটা প্ৰয়াস চলাইছে খুব ভাল পাইছোঁ আমি এনেকুৱা গ্ৰাম্য পৰ্যটন মেলা মই ভাবোঁ প্ৰত্যেক ঠাইত হ'ব লাগে আৰু আহিব লাগে মানুহে চাবলৈ আৰু দোকান পোহাৰটো চাইছোঁ খুব থলুৱা মানে আমাৰ জাতীয় সংস্কৃতি বহুতখিনি তেনেকুৱা বস্তু ওলাইছে আৰু আহিব আপোনালোকেও আজি অন্তিমটো দিন খুব ভাল হয় আৰু অভিজিতদা প্ৰথম লগ পালোঁ আজি খুব ভাল লাগিলে ধন্যবাদ চিনাকি হয় আৰু দাদা ভিডিঅ'টো চাব মৰম দিব আঁকোৱালি ল'ব তাকে ক'লোঁ ধন্যবাদ আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই আৰম্ভ হ'ব এই যিসকল শ্ৰদ্ধীয় ব্যক্তিক আমি ইয়ালৈ আমন্ত্ৰণ জনাইছিলোঁ তেখেতসকলক অনভিপলে ৰচনা প্ৰতিযোগিতা এইবিলাক আমাৰ থলুৱা ৰচনা প্ৰতিযোগিতাৰ বস্তুবিলাক মিনিয়েচাৰ ভাৰ্চনত আপোনাৰ এক্সিবিশ্যন কৰা গৈছে এয়া আমাৰ তাঁতৰ শাল আৰু আজি খৰাহি পাচি মাকু এইখিনি বস্তু আমাৰ বৰ ধুনীয়াকৈ প্ৰদৰ্শনী কৰা গৈছে দাদা নমস্কাৰ নমস্কাৰ আপোনাৰ ষ্টল মোৰ দোকান হয় কি কি বস্তু ৰাখিছে দাদাই বনাইছে হয় মোৰ দাদাই দেৱজিৎ চুমা হয় আনিছোঁ কি কি আছে তাতে কালিও গৈছে আৰু এই টেঙাখাত ৰাজ্যটো লাগে পিছে এটা আছে এইখিনি চেলৰ কাৰণে থৈছে নে প্ৰদৰ্শনী চিষ্টেমতো অনা হৈছে আৰু চেলিঙো কৰি আছোঁ আমি চিৰা যায় আৰু আমাৰ কোমল চাউল যায় এইটো বৰ ডাঙৰ বস্তু এটা আমাৰ টেঙাখাত এটা ডাঙৰ নাম এটা হৈছে গুৱাহাটীটো মানুহে চিনি পায় এই টেঙাখাতৰ নেকি বোলে এইটো টেঙাখাত ভোগালী জলপান ভোগালী জলপান এইটো বস্তুটো আমাৰ ইয়াৰ পৰা যায় এটা চাওক ইয়াৰ কিমান এটা মানে ডিমাণ্ড আছে আৰু আমাৰ অকল মানে কলা শাখাটোৱে আছে বাণিজ্য ব্যৱস্থা আছে কিন্তু তৎসত্ত্বেও আমি যিমানখিনি বাণিজ্য ব্যৱস্থাৰ জৰিয়তে আমি শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱ আছে আৰু সেই শিক্ষক শিক্ষয়িত্ৰীসকলক কেনেকৈ বাণিজ্য বিভাগত চৰকাৰৰ ফালৰ পৰা যিখিনি নিয়োগৰ ব্যৱস্থা কৰিব লাগে কিন্তু আজি পৰ্যন্ত মই বিশ্বস্ত সূত্ৰত গম পাওঁ যে সেইখিনি
Borpani Parker, Juas Hoytek Herpera, Amar Tengakhatar, Egoraki, Porial Hui Purise. Porialor Hodosho Purise. But he gets Sokropani Parker, who are Dukot, Homobaki Hoi, Tengakhatar Izor Logot Takibo, Tengakhatar Izor Abek or Anubuti, Homokro, Kombaki Tota, Harbaki, Bisobaki, Homukot, Portista Kuriver Karne, Sesta Kuribo, Portisho Yamak Poran Purise, but he gets Sokropani Parker Damoriae. গুটে বছৰ জোৰা কাৰ্য হৈছে বিভিন্ন স্থানত হয়তো আজি নখঙিয়াত এই অনুষ্ঠান হল অহা এক মাহৰ পিছত আমি ঘুমতাল গাঁৱত এটা অনুষ্ঠান কৰিলো আমাৰ কৃষকসকলৰ লগত আন এটা অনুষ্ঠান আছে খুব হুনকালে চক্ৰপানী কৰাৰ পৰা ঘৰ ডাঙৰি আমাৰ তেয়াখাটলৈ আহিব হয়তো গন্ধিয়া গাঁৱত হয়তো ঘাহি গাঁৱত এটা আমাৰ অনুষ্ঠান হ'ব তেয়াখাটৰ মাছ মজিয়াত এটা অনুষ্ঠান হ'ব হল মুগারে মোহুৰা ঐ তাতুক কৈছেনে অৰই মাকু ঐ তাতুক অসম থাৰ্টি ব্লকছত আমি আহি গ্ৰাম্য পৰ্যটন মেলাত চক্ৰপানীদাক লগ পালোঁ চক্ৰপানীদা অসম থাৰ্টি ব্লকছত স্বাগতম জনাইছোঁ ধন্যবাদ আপোনাৰ এজ এ ব্ৰেণ্ড এম্বেচাডৰ আপুনি ইয়াত এতিয়া ব্ৰেণ্ড এম্বেচাডৰ মানে সাংবাদিকক ব্ৰেণ্ড এম্বেচাডৰ প্ৰথমবাৰ শুনিলোঁ নাই নাই ভালেই হৈছে মৰম কৰিছে ৰাইজে ভাল লাগিছে আৰু টেঙাখাটখনৰ বিষয়ে ভাৰতবৰ্ষৰ ৰাইজক জনোৱাৰ চেষ্টা কৰিছোঁ আৰু যিখিনি পাৰোঁ তথ্য সহকাৰে দিবলৈ চেষ্টা কৰি আছোঁ আৰু আপোনাৰ অনুভৱ কেনেকুৱা ইয়াত আমাৰ টেঙাখাটত আহি খুব বেছি ভাল লাগিছে আৰু জ্যেষ্ঠসকলৰ লগত কথা পাতিলোঁ আৰু টেঙাখাটৰ বহুত জেগা আছে কিন্তু চালোঁ মানে বহুত বেছি ভাল লাগে আশা কৰোঁ আমাৰ দুলীয়াজানলৈও কেতিয়াবা আপুনি আহক নিশ্চয় দুলীয়াজানৰ মই দুলীয়াজানৰ হয় আৰু আপোনাক লগ পাই বহুত ভাল লাগিলে অসম থাৰ্টি ব্লগছলৈ এবাৰ কিবা এটা জনাব অসম থাৰ্টি ব্লগছটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ভাল ভাল ভিডিঅ' পাই থাকিব সেয়াই কামনা কৰিছোঁ ধন্যবাদ অসম গ্ৰাম্য পৰ্যটন মেলাৰ আজি অন্ত কৰিলোঁ ভিডিঅ'খিনি ভিডিঅ'খিনি চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব মটিভেট হওঁ আৰু এনেকুৱা কিছু ভিডিঅ' আপোনালোকলৈ আগবঢ়াই থাকিবলৈ আশা কৰিছোঁ ভিডিঅ'খিনি ভাল পাব ভাল পালে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটোত ছাপোৰ্ট কৰিব ধন্যবাদ